Good morning, welcome back to my channel Little Ayan and Mother. এতিয়া বাজিছে 6:10 আৰু দেখিছে নহয় কেনেকুৱা আজি ৰদ ওলাইছে মানে গোটেই দিনটো আজি পুৰা গৰম দিব আৰু মই উঠি আহিলোঁ স্কুল আছে গতিকে সোনকালে উঠিলোঁ আজি দেখিছে কেনেকুৱা ৰদ এয়া আমাৰ আয়ানো উঠিলে উঠি অকণমান এনেই খোজকাঢ়িবলৈ গৈছে মানে সি 6:30 পৰা পঢ়াত বহে আৰু ৰাতিপুৱা শুই উঠি খালি পেটত মই এইটো খাওঁ গৰম পানী আৰু এনেকুৱা চামুচ দি 2 চামুচ কফি আৰু এফাল নেমু এনেকুৱা এফাল নেমু কফিখিনি এনেকৈ চেপি দিছোঁ এয়া পুৰা চেপি লৈছোঁ ইয়াত তাৰপাছত এইখিনি চামুচ দি মিলাই লৈছোঁ আৰু এতিয়া এইখিনি খাম মানুহে কয় এনেকৈ খালে ফেটছ কমে গতিকে ময়ো ট্ৰাই কৰি আছোঁ মোৰ ফেটছ কমিছে মই আজিকালি খোৱাৰো কিছুমান খোৱা বোৱা অলপমান মেইনটেইন কৰি আছোঁ চ' কমিছে আৰু কয় এনেকৈ ফেটছ কমে চ' ময়ো খাই আছোঁ আজি 2-3 মাহমান হ'ল প্ৰসাদ বহিছে আৰু মই দিবলৈ আহিছোঁ তাক এয়া এন চি অ'ৰ আইন তুমি পঢ়া মই ব্ৰেকফাষ্ট ৰেডি কৰোঁগৈ অ'কে ইয়াতে ফ্লাৱাৰ আনি থৈছিলোঁ দুপাহ ইয়াতে ফুলিছে চাওক এইটোত এনেকৈ পানী দি পেলাই থৈ দিছোঁ এয়া ইয়াতে ফুলিছে আৰু এইটোত কুঁহিপাত ওলাইছে এতিয়া বনাম দাইল আৰু ইয়াৰ চব্জিও বনাম চাই থাকিব মই কি কৰি যাওঁ দাইল বনাবলৈ লৈছোঁ সেইমাত্ৰ এইফালে মোৰ দাইল উতলি আছে আৰু এইফালে হ'ল গাখীৰ আৰু এইফালে মই ভাতকেৰেলা আলু আৰু ইয়াৰ লগত 2টা ভোল দিম আৰু এইকেইটা একেবাৰে কম তেলত অকণমান ফ্ৰাই কৰিম আৰু তাৰপাছত আৰু অকণমান ভাত বনাম মৰ্ণিং কিটচেনত কাম কৰাৰ মাজে মাজে আয়নক চাবলৈ আহোঁ আয়নে পঢ়িছেনে নাই এয়া আয়নে কি লিখি আছে বাবা আয়নে ছ'চিয়েল লিখি আছে আৰু আয়নে এনচিঅ'ৰ ফিনিছ কৰিলে গুড বয় এতিয়া তুমি লিখি থাকা মই আকৌ যাওঁ কিটচেনলৈ মানে এয়া মোৰ বইল চব্জি দাইল হৈছে আৰু আমাৰ গেছ মানে 2টা নহ'লে ৰাতিপুৱা অসুবিধা হয় আমি চবেই ওলাই যোৱা মানুহ মোৰ শাহু এম ভি স্কুলৰ টিচাৰ হয় আৰু ময়ো যাব লাগে স্কুলত আয়ান মোৰ হাজবেণ্ড চবেই ওলাই যাওঁ গতিকে ৰাতিপুৱা খানা বনাবৰ কাৰণে 2টা গেছৰ প্ৰয়োজন ইয়াতে ভাত আৰু মোৰ বইল চব্জি হৈ আছে আৰু এইফালে মই ফ্ৰাই পেনখন পাতি দিছোঁ ইয়াত মই পটলখিনি ফ্ৰাই কৰি লওঁ এইটো গেছো ইয়াতে থৈছোঁ ইমাৰ্জেঞ্চিৰ কাৰণে ফ্ৰাই পেনখনত একদম অকণমান তেল লৈ লৈছোঁ বেছি লোৱা নাই কিন্তু ইয়াত কমকৈ তেল দিলেও হৈ যায় এয়া দেখিছেনে এতিয়া মই পটলখিনি নিমখ সানি লৈছোঁ আৰু এইখিনি দি দিছোঁ আৰু এতিয়া মই এইখিনি কি কৰিম চাবচোন একদম কম তেল এতিয়া ইয়াত অকণমান পানী ছটিয়াই দিছোঁ এতিয়া গেছটো একেবাৰে মই কমাই দিলোঁ আৰু এনেকৈ ঢাকনি মাৰি দিলোঁ এনেকৈ অলপ সময় দিয়াৰ পাছত সিজি যাব 7:30 আয়নে পঢ়া সামৰিছে তাক মই গা ধুবৰ কাৰণে গৈছোঁ আয়ন যোৱা তুমি গা ধোৱা গৈ তাৰপাছত দেখুৱাই থাকিম গৈছোঁ আয়নৰ কাৰণে টিফিন ৰেডি আয়নে বোলে আজি ব্ৰেডেই লৈ যাব চ' মই আয়নৰ কাৰণে ব্ৰেডখিনি এনেকৈ সেকি আৰু লগত টেণ্ডুৰী মেয়নাইজৰ লগত তাক টিফিনটো মই দি দিম টিফিন পেক কৰি দিলোঁ এতিয়া মই এইটো বেগত এনেকৈ ভৰাইও দিছোঁ নহ'লে টিফিনটোকে এৰি থৈ যায় আয়নে হাজবেণ্ডৰ টিফিন তেওঁ দুপৰীয়া মানে ফ্ৰুটছ খায় চ' তেওঁক মই মেংগোৱে দি দিলোঁ পা ধুই আহিলে এতিয়া এনে ভাত খাই আছে তাৰপিছত স্কুললৈ ৰেডি হ'ব চিকেন ডাল নিম্বু মই মোৰ টিফিনটো পেক কৰি ল'লোঁ টিফিনটো দেখিবলৈ ডাঙৰ কিন্তু ইমান নলওঁ মই অকণমান গৰম থাকিবৰ কাৰণে এইটোতে লৈ যাওঁ আৰু মই বইল ডাল চব্জি আৰু ভাত লৈ ল'লোঁ কাৰণ মোৰ ঘৰত আহি ভাত খাবলৈ টাইম নাই আৰু এইটোত অকণমান বুন্দি আৰু চানা লৈছোঁ লগৰবিলাকৰ কাৰণে এতিয়া মই ৰেডি হওঁগৈ কাৰণ 8টা বাজিব হ'ল
লাইনৰ পানী বটল মই ভৰাবলৈ আহিছোঁ, সেই পানী বটলটো এৰি থৈ যায় বেগত, নহ'লে চব যোগাৰ কৰি দিব লাগে। এতিয়াও মানে ছেভেন পালেগৈ, ডাঙৰ হোৱাই নাই। মই ৰেডি হৈ আছোঁ স্কুলৰ কাৰণে, এতিয়া ময়ো কিবা এটা খাই লওঁ, তাৰপিছত ওলাওঁ। মই দুটা ব্ৰেড আৰু অলপমান এনচিঅ'ৰ খাই পেলাই যাম। স্কুল যাবলৈ ওলালোঁ, আজি বহুত গৰম গতিকে চুলিকেইডাল এনেকৈয়ে বান্ধি ল'লোঁ। এতিয়া মই গৈ থাকোঁ স্কুললৈ। আহি পালোঁ, আহি পাই মই নাৰ্চাৰী ৰুমত সোমাইছোঁ। অলপ পিছত ফোনটো ছাৰক দি দিব লাগিব ক্লাছ ষ্টাৰ্ট হওঁতে। এতিয়া মই নাৰ্চাৰীত আছোঁ, এতিয়া লাঞ্চ টাইম। ছাৰৰ পৰা মই ফোনটো লৈ আহিছোঁ, এতিয়া লাঞ্চ কৰি আছোঁ। মই গেছি এইফালে লিণ্ডো, তাৰপাছত কাৰেং আৰু বেলৰিন, সিহঁতেও খাই আছে। আকৌ ফোনটো এতিয়া ছাৰক দি থৈ আহিব লাগিব, আকৌ স্কুল ছুটি থৈ পাম। আজি বহুত গৰম, 35 ডিগ্ৰী হৈ আছে এতিয়া, গৰমত অৱস্থা বেয়া হৈ আছে, দেখিছেই নহয়। স্কুল ছুটি হৈ গ'ল, এতিয়া 2:30 হ'ল, গতিকে মই এটা গ্ৰুপ স্কুলত টিউচন কৰোঁ। এতিয়া মই টিউচন কৰি আছোঁ, এয়া আজি 2-3 এবচেণ্ট আছে। ছুটি দিলোঁ, এতিয়া আয়ান আৰু মই ঘৰত গৈ আছোঁ। কিন্তু আজি কেনেকুৱা ৰ'দ আৰু গৰমত অৱস্থা একদম বহুত বেয়া হৈ গৈছে। এই গৰমত মানে কি যে হ'ব, গৈ পেলাই অলপ নিম্বু পানী খাই লওঁ, তাৰপাছত আকৌ টিউচন 4 বজাৰ পৰা। ঘৰৰ পৰা আহি পালোঁ, এতিয়া মই নেমু পানী খাইছোঁ। মই নেমু পানীখিনি চেকা নাই, এনেকৈ নেমুৰ খিঠাখিনি ওপৰতে ওলাই আছে, এনেকৈ খাই মই ভাল পাওঁ। এতিয়া নেমু পানী খাই লওঁ, তাৰপিছত মোৰ টিউচন আহিব। এতিয়া 4 বাজিলে, টিউচন আহি গ'ল। টিউচন ৰুমটো অকণমান সাল সলনি কৰিলোঁ, আগতে বৰ্ডখন এইখিনিত আছিল, এতিয়া বৰ্ড সেইখিনিলৈ নিলোঁ। আৰু আজিৰ পৰা এখন ফেনো দিছোঁ, গৰম যিহেতুকে বেছি। আৰু এইযোৰ হ'ল নতুন বেঞ্চ, কালি যে দেখাইছিলোঁ, এখন ইয়াত দি দিলোঁ। আৰু আহিবলৈ বাকী আছে ষ্টুডেণ্ট, আহি আছে। ওচৰৰ পৰা আম ছিঙি আছে তানিশাই, সিহঁতে বোলে আম খাব। এতিয়া আম কাটোগৈ আৰু, টিউচনত আম খোৱা, জাম খোৱা, কিবা কিবি ভাল লাগে ন। আৰু এয়া আছে গছত আম, আৰু এয়া আমাৰ আচাৰ ৰ'দত দিয়া হৈছে। বহুত ধৰণৰ বেলেগ বেলেগ আচাৰ বনোৱা হৈছে, আম, লেইটেঙা, কিবা কিবি আৰু আছে, বগৰী চগৰী। আগৰ আৰু নতুনকৈ শাহুৱে বনাইছোঁ, মই এতিয়া বনাবলৈ টাইম পোৱা নাই, বনাম আৰু। ৰেডি, এতিয়া আমি খাম একদম পুৰা নিমখ আৰু জলকীয়া লগাই লৈছোঁ। এতিয়া আমি চবেই মিলি খাম, কোনে কোনে খাবা, আহি যোৱা জেৰিফাহা, দেখিছে কেনেকৈ খাইছে জেৰিফাহা, নোখোৱা নেকি তুমি, খোৱা খোৱা খোৱা, এঙা খাই জ্বলি পঢ়া, কেনেকুৱা লাগিছে, মজা। মই এনেই নাখাওঁ, ইহঁতৰ লগ পাই পেলাই ময়ো খাবলৈ লৈছোঁ, একদম পুৰা খাই আছোঁ আজি। এটা গ্ৰুপ ছুটি হ'ল, এতিয়া নেক্সট গ্ৰুপ আহি গ'ল মোৰ। ইহঁতে লিখি আছে, সোণাল কি লিখি আছা, EVS ন, নাছৰিন কি লিখিছা, EVS, এণ্ড ইয়াছৰাজ কিয় লিখ ৰে, হিন্দী, সৰতাজ 8 বাজিব হ'ল, আয়নে পঢ়ি আছে। 15 মিনিট আগতে মই টিউচন ছুটি দি আহিলোঁ, এতিয়া আজি ইমান গৰম পৰিছে, আয়ে পঢ়ি আছে, গতিকে আয়ন আৰু মোৰ কাৰণে মই ইয়াত মেংগ' জুচ বনাই আনিছোঁ, আৰু ওপৰত অলপমান ড্ৰাই ফ্ৰুটছ দি দিছোঁ, লগত গাখীৰো দিছোঁ। এতিয়া ভাবিলোঁ মই মোৰ ব্লগটো আজি ইমানতে সামৰণি মাৰোঁ। প্লিজ লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব, এণ্ড প্লিজ প্ৰেছ দ্য বেল আইকন। বাই বাই।